অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ঘোষণাৰ পাছতে কেবিনেটত মন্ত্ৰী জয়ন্ত বৰ্ণ বৰুৱাই যি সিদ্ধান্ত লৈছিল তাৰ পাছত দেখা গৈছে অসমৰ 6953খন যিটো দুৰ্গা পূজা কমিটি যে 3 বছৰতকৈ অধিক সুন্দৰভাৱে অনুষ্ঠিত কৰি অহা দুৰ্গা পূজা কমিটিক 10,000 কোটি টকা যিটো আৰ্থিক সাহায্য প্ৰদান কৰা হ'ব তাৰে ফলস্বৰূপে দেখা গৈছে আজি ডিগবৈ স্থানীয় বিধায়ক সুৰেণ ফুকনৰ বাসগৃহত এনেদৰে চেক প্ৰদান কৰা হৈছে। শাৰদীয় দুৰ্গা পূজাৰ উপলক্ষে মুখ্যমন্ত্ৰী সাহায্যপতিৰ তৰফৰ পৰা এনেদৰে চেক বিতৰণ কৰা হৈছে। আজি ডিগবৈ সমষ্টিৰ অন্তৰ্গত 73খন জিলাৰ দুৰ্গা পূজা কমিটিক এনেদৰে চেক প্ৰদান কৰা হৈছে আৰু মুখ্যমন্ত্ৰীৰ সাহায্যৰ এই যি পুঁজিৰ তৰফৰ পৰা 73খন দুৰ্গা পূজা কমিটিক আজি এনেদৰে ডিগবৈ স্থানীয় বিধায়ক সুৰেণ ফুকনৰ বাসগৃহত এই চেকসমূহ প্ৰদান কৰা হৈছে আৰু খুব সুন্দৰভাৱে এনেদৰে দুৰ্গা পূজাৰ আজি এই ষষ্ঠী পূজাৰ দিনটোত এনেদৰে চেক প্ৰদান কৰা হৈছে ডিগবৈ স্থানীয় বিধায়ক সুৰেণ ফুকনে। আৰু দেখা গৈছে যে ইয়াত ডিগবৈ সমষ্টিৰ অন্তৰ্গত বিভিন্ন প্ৰান্তৰ পৰা অহা 73খন দুৰ্গা পূজা কমিটি ইয়াত যিহেতু একত্ৰিত হৈছে আৰু চেক প্ৰদান কৰা হৈছে যিহেতু স্থানীয় বিধায়ক সুৰেণ ফুকনে এনেদৰে চেক প্ৰদান কৰিছে এই দৃশ্য দেখাইছো নিউজ 18ৰ দৰ্শকক। হয় নিশ্চয় যিহেতু বিধায়ক সুৰেণ ফুকন নিজে উপস্থিত থাকি এনেদৰে চেক প্ৰদান কৰিছে কি ক'ব যিহেতু আজি চেক প্ৰদান কৰিছে আপুনি? সমগ্ৰ অসমতে দুৰ্গা পূজাৰ উলহ মালহেৰে পালন কৰা হৈছে প্ৰতি বছৰে আৰু প্ৰতিটো সমষ্টিৰ কাৰণে যিসমূহ 3 বছৰতকৈ অধিক তেওঁলোকৰ মানে দিন হৈছে তেওঁলোকৰ কাৰণে একোখনকৈ 10,000 টকীয়া চেক দিয়া হৈছে আৰু আমি ডিগবৈ সমষ্টিটো 73খন ইতিমধ্যে চেক মুখ্যমন্ত্ৰী সাহায্য পুঁজিৰ পৰা মুখ্যমন্ত্ৰী ডাঙৰীয়ে দিছে যোৱাকালি পাইছোঁ যে আজি পুৱাই 73খন চেক আমি দিয়াৰ ব্যৱস্থা কৰিছোঁ আৰু তাৰ পাছতেই ক'ৰবাত যিখিনি থাকি গৈছে যিখিনি নতুন নহয় পুৰণা যিখিনি পূজা সেইখিনিকো আমি আৰ্থিক সাহাৰ্য দিবৰ কাৰণে ইতিমধ্যে আমি সিদ্ধান্ত কৰিছোঁ আৰু এই বিষয়ে আমি মন্ত্ৰী ডাঙৰীয়াকো জনাইছোঁ আৰু অহা কেইদিনমানৰ পিছত সেইখিনিও দিয়া হ'ব। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি ধন্যবাদ দিছোঁ, ৰাইজে ধন্যবাদ দিছে কাৰণ প্ৰতিটো জাতি জনগোষ্ঠী অসমত উলহ মালহেৰে দুৰ্গা পূজা পালন কৰে আৰু আমাৰ ডিগবৈটো ডিগবৈ মাকুম বিভিন্ন চাহ বাগিচা অঞ্চলত প্ৰায় 150মান পূজা পতা হয় আৰু তাৰ কিছু নতুনো আছে আৰু কিছু যিবোৰ পুৰণা আছে পুৰণাখিনিক আমি আৰ্থিক সাহাৰ্য দিম বুলি ঘোষণা কৰিছোঁ। এইখিনি নিশ্চয় যিহেতু ইয়াত পূজা কমিটিসমূহ আছে তেওঁলোকে যিহেতু নিজে উপস্থিত আছে আৰু খুব সুন্দৰভাৱে এই চেকসমূহ প্ৰদান কৰা হৈছে আমি তেওঁলোকৰ মাজলৈ যাবলৈ চেষ্টা কৰিম। কি ক'ব যিহেতু আপোনালোকক আজি চেক প্ৰদান কৰা হৈছে চৰকাৰৰ তৰফৰ পৰা 10,000 কোটি টকা কি ক'ব এই ক্ষেত্ৰত? मुख्यमंत्री के तहवील से हम लोग को जो 10,000 रुपये मिला है हम लोग का यहाँ का MLA साहब और प्रिंसिपलिटी चेयरमैन वाइस चेयरपर्सन आप लोग को सब उपस्थित में हम लोग को मिला है। ये बहुत ही अच्छा प्रचेष्टा है हम लोग को सबको ये जो आगामी जो पूजा है उसमें बहुत मदद होगा तो ये पहला बार हम लोग को ये मिला है बहुत आनंद लग रहा है तो भविष्य में ऐसे मिलने से हम लोग और भी खुशी होंगे यही बात है। হয় নিশ্চয় যিহেতু দেখা গৈছে খুব সুন্দৰভাৱে যিহেতু ইয়াত ডিগবৈ বিভিন্ন প্ৰান্তৰ 73খন পূজা কমিটি যিহেতু ইয়াত উপস্থিত আছে আৰু মুখ্যমন্ত্ৰী সাহায্য পুঁজিৰ পোনপ্ৰথমবাৰৰ বাবে এনেদৰে 10,000 কোটি টকা যিহেতু চেক প্ৰদান কৰা হৈছে দুৰ্গা পূজা সমূহ কমিটিলৈ আৰু এনেদৰে ডিগবৈ বিধায়ক স্থানীয় বিধায়ক সুৰেণ ফুকনে তেওঁ নিজৰ বাসগৃহৰ কাৰ্যালয়ত নিজে উপস্থিত থাকি এই পূজা কমিটিসমূহলৈ পূজাৰ এই চেকসমূহ প্ৰদান কৰা দেখা গৈছে।